Hello, my dear student. Today we will discuss a poem, A Legend of the Northland. এতিয়া এই কবিতাটো মই অসমীয়াত ব্যাখ্যা কৰিম তোমালোকে চাই যোৱা This poem narrates the legends of an old lady who angered Saint Peter because of her greed. এই কবিতাটোত আমি কি পঢ়িবলৈ পাম এগৰাকী বুঢ়ী মহিলাৰ কথা পঢ়িবলৈ পাম যিয়ে চেইণ্ট পিটাৰক খং উঠাইছিলে আৰু কিয় খং উঠিছিলে কাৰণ তাই সেই লুভিয়া যোনটো স্বভাৱ সেইটোৰ কাৰণে চেইণ্ট পিটাৰৰ খং উঠিছিলে চেইণ্ট পিটাৰ মানে হ'ল ধৰ্ম প্ৰচাৰক এতিয়া কবিতাটো চোৱা Away in the Northland, where the hours of the day are few, and the nights are so long in winter that they cannot sleep them through. নৰ্থলেণ্ডৰ পৰা বহুত দূৰত য'ত কি হয় দিনবিলাক ছুটি হয় আৰু ৰাতিবিলাক দীঘল হয় আৰু সেইটো কাৰণে সিহঁতি ইমান দীঘল ৰাতিটো শুব নোৱাৰে সেইবিলাকৰ মাজেৰে Where they harnessed the swift reindeer to the sledge when it snows and the children look like bear's cubes in their funny furry clothes. যেতিয়া তাত স্নো পৰে যেতিয়া তাত বৰফ পৰে তেতিয়া সেইটো কি কৰে যে ৰেইনডিৰ মানে এক প্ৰকাৰৰ জন্তু যিয়ে স্লেজ গাড়ী টানে স্লেজ গাড়ীত সেই ৰেইনডিৰবিলাক বান্ধি দিয়ে আৰু কি কৰে আৰু এনে লাগে যেন সেই তাৰ যোনবিলাক বাচ্চা চিলড্ৰেন সৰু ল'ৰা ছোৱালী সিহঁতক কেনেকুৱা দেখায় ভালুকৰ পোৱালিৰ দৰে দেখা পোৱা যায় সিহঁতৰ সেই ফানি ধেমালীয়া বা সেই ধুনীয়া কাপোৰবিলাকত সিহঁতক ভালুকৰ পোৱালি যেন দেখা পোৱা যায় They tell them a curious story. I do not believe it is true, and yet you may learn a lesson if I tell that tale to you. সিহঁতি এটা কাহিনী কয় সিহঁতি এটা কৌতূহলপূৰ্ণ কাহিনী কয় যোনটো মই বিশ্বাস নকৰোঁ ইয়াত মই মানে সেই কবিৰ কথা কৈছে যোনে কবিতাটো লিখি আছে যে মই বিশ্বাস নকৰোঁ কিন্তু যদি মই এই কাহিনীটো তোমালোকক কওঁ তেতিয়া তোমালোকে এই কাহিনীটোৰ পৰা এটা শিক্ষা ল'ব পাৰিবা Once when the good Saint Peter lived in the world below, এসময়ত যেতিয়া সেই চেইণ্ট পিটাৰে পৃথিৱীত বাস কৰিছিলে and walked about it preaching just as he did you know. আৰু তেওঁ কি কৰিছিলে যে ধৰ্মবাণী প্ৰচাৰ কৰি ফুৰিছিলে ভাল কথা মানুহক শিকাইছিলে He come to the door of a cottage in traveling round the earth. He সেই কাম কৰি থাকোঁতেনে সেইখিনি কৰি থাকোঁতেনে কি হৈছিলে এদিনাখন যে এটা কটেজৰ দুৱাৰমুখত আহি ৰৈছিলে Where a little woman was making cakes and baking them on the hearth আৰু তাতে এগৰাকী অকণমানি সৰু মহিলাই কি কৰিছিলে কেক বনাই আছিলে কেক গৰম কৰি আছিলে And being faint was fasting আৰু সেইদিনাখন কি হৈছিলে তেওঁ যোনটো উপবাস শেষ হৈছিলে For the day was almost done কাৰণ সেই দিনটো প্ৰায় শেষ হৈছিলে He asked her from her store of cakes to give him a single one. তেওঁ সেই মহিলাগৰাকীক তেওঁ দোকানৰ পৰা এটুকুৰা কেক বিচাৰিছিলে So she made a very little cake, but as it baking lay, she looked at it and thought it seemed too large to give away. কিন্তু কি হৈছিলে তাই যেতিয়া সেই কেক টুকুৰা বনাইছিলে তেতিয়া কি কেনেকুৱা লাগিছিলে যেন এই টুকুৰা মানে তেওঁক দিবৰ কাৰণে বহুত ডাঙৰ এটুকুৰা কেক হয় গতিকে তেওঁ দিব নোৱাৰে তেওঁ এনেকুৱা অনুভৱ হৈছিলে Therefore she needed another and still a smaller one, but it looked when she turned it over as large as the first had done. সেইকাৰণে তাই আকৌ এটা সৰু কেকৰ টুকুৰা সিজাবলৈ আৰম্ভ কৰিলে বেক কৰিব আৰম্ভ কৰিলে কিন্তু এইটো যেতিয়া তাই ঘূৰালে যেতিয়া তাই এইটো বনালে তেতিয়া কেনেকুৱা দেখা গ'ল যে এইটো সেই আগৰটোতকৈ বেছি ডাঙৰ যেন দেখা গ'ল Then she took a tiny scrap of dough and rolled it flat and bake it thin as a wafer. সেই মহিলাগৰাকীয়ে আকৌ আটাৰ এটা সৰু ডো বনালে মানে এটা সৰু লাডু বনালে আৰু সেইটো ইমানেই ৰোল কৰিলে ইমানেই বেলিলে যে সেইটো মানে ফ্লেট হৈ যোৱাকৈ বেলিলে আৰু সেইটো ইমানেই পাতলা কৰিলে ৱেফাৰৰ নিচিনা পাতলা ৱেফাৰ হৈছে এটা মিঠাই যিটো একেবাৰে চেপেটা কিন্তু ইমান পাতলা কৰাৰ পাছতো সেই মহিলাগৰাকীয়ে সেই কেক টুকুৰাটো সেই কেকটো চেইণ্ট পিটাৰক দিব বিচৰা নাছিলে For she said, My cakes that seem too small when I eat of them myself are yet too large to give away, so she put them on the shelf.
আৰু সেইটো কাৰণে মহিলাগৰাকীয়ে ক'লে যে এই কেকটো যেতিয়া মই নিজেই খাবলৈ লওঁ তেতিয়া এইটো সৰু যেন দেখোঁ, কিন্তু যেতিয়া মই এইটো গিফ্ট ৱে কৰিব লওঁ মানে কাৰোবাক দিব লওঁ তেতিয়া কি হয় এইটো একেবাৰে ডাঙৰ যেন লাগে। আৰু সেইটো কাৰণে তাই আকৌ সেই কেক টুকুৰাটো চেল্ফত ভৰাই থ'লে। Then good Saint Peter grew angry, for he was hungry and faint, and surely such a omen was enough to provoke a saint. সেই তাৰ পাছতে চেইণ্ট পিটাৰৰ খং উঠিলে, আৰু তেওঁ যিহেতু ভোকত আছিলে আৰু তেওঁ দুৰ্বল হৈ আছিলে, আৰু তেওঁ খং উঠিবৰ কাৰণে সেই মহিলাগৰাকী যথেষ্ট আছিলে। মানে মহিলাগৰাকীয়ে যোনখিনি কাম কৰিছিলে সেইখিনি কামৰ পৰা চেইণ্ট পিটাৰৰ খং উঠিছিলে। And he said, "You are far too selfish to dwell in a human form, to have both food and shelter and fire to keep you warm." তাৰ পাছতে চেইণ্ট পিটাৰে তেওঁক কৈছিলে, সেই মহিলাগৰাকীক কৈছিলে যে তুমি বৰ চেলফিছ, তুমি বৰ স্বাৰ্থপৰ, আৰু তুমি মানুহৰ শৰীৰত তুমি মানুহ হৈ থকাৰ যোগ্য নহয়। ভাল খাদ্য, ঘৰ আৰু নিজকে গৰম ৰখাৰ যোনখিনি সুবিধা সেইখিনি লোৱাৰ তুমি যোগ্য নহয়। Now you shall build as the bird too, and shall get your scanty food by boring and boring and boring all day in the hard dry wood. তুমি এতিয়া এটুকুৰা সৰু খাদ্য পাবৰ কাৰণেও চৰাইৰ নিচিনাকৈ চৰাই যি কাম কৰে সেইটো কৰিব লাগিব, আৰু সেই শুকান টান কাঠবোৰ দিনটো খুটি খুটি তুমি খাদ্য বিচাৰিব লাগিব। Then up she went through the chimney, never speaking a word, and out of the top flew a woodpecker, for she was changed to a bird. ইয়াৰ পাছত সেই মহিলাগৰাকী সেই পাকঘৰৰ যোনটো চিমনি মানে ধোৱা যোৱা ৰাস্তা সেইটোৱেদি বাহিৰলৈ ওলাই গ'ল আৰু একো কথা কোৱা নাছিলে। আৰু তাৰ পাছতে মহিলাগৰাকী এটা উডপিকাৰলৈ পৰিৱৰ্তন হ'ল। উডপিকাৰ মানে হৈছে কাঠৰোকা চৰাই, যোনে কাঠ ৰুকি থাকে, আৰু তাই এটা চৰাইলৈ ৰূপান্তৰিত হ'ল। She had a scarlet cap on her head, and that was left the same, but all the rest of her clothes were burnt black as a coal in the flame. তাই যেতিয়া মানুহ হৈ আছিলে তেতিয়া তাই মূৰত এটা ৰঙা টুপি পিন্ধি আছিলে, এখন কাপোৰ মাৰি আছিলে, আৰু সেইটো একেই থাকি গ'ল। মানে যেতিয়া চৰাই হ'ল তেতিয়াও সেই তাইৰ মূৰত এটা ৰঙা টুপিৰ নিচিনা এটা চিন থাকি গ'ল, কিন্তু বাকী যোনখিনি কাপোৰ আছিলে সেই গোটেইখিনি পুৰি গৈছিলে আৰু কয়লাৰ নিচিনা ক'লা হৈ গৈছিলে। And every country school boy has seen her in the wood. আৰু সকলো দেশৰ সেই স্কুলীয়া ল'ৰাবিলাকে সেই চৰাইটোক দেখে। Where she lives in the trees till this very day, boring and boring for food. আৰু তাই কি কৰে যে গছত বাস কৰে আৰু গোটেই দিনটো খুটি খুটি খাদ্য বিচাৰি থাকে। ইয়াতে মই এটা উডপিকাৰ চৰাইৰ ফটো দিছোঁ, তোমালোকে চোৱা আৰু ইয়াৰ পৰা চৰাইটো দেখিবলৈ কেনেকুৱা সেইটো বুজি লোৱা।